हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। पुनः एक नतुन भिडिओ लक स्वागत जानसो। आज एक सुंदर रेसिपी लैसो, तेहलेसन भिडिओ आरम्भ करूँ। आज बनाओं दांगबडी और आलुरे एक रेसिपी, तेहसन चाँ। दांगबडी भल्के धुई आलुर सहित धुनिया समान समान जोखत धुनिया कटि लैसो। दांगबडी साइज तो समान समान जोखत आसे। तरह पिंज कटि लैसो, दुटा जलकिया काटि लैछो। तेंते बनाबले जाऊं। एखन केराही पाति लैछो। केराहीखन गरम होवार लगे लगे मिठा तेल दि दिछो। मिठा तेलखिनि अलप अलप गरम होइछे जेहेतु एतिया आमि काटि थोवा पियाजखिनि दि दिछो। पियाजखिनि भालदरे अलप भिजा पाछन कालार तो अलप चेन्ज होब लागिब, 2 मिनिट मान लागिब भाजोते। एनदरे हेताखने लराइ लराइ पियाजखिनि भालदरे भाजि आछो। भाजि होवार पाछत एतिया प्रयोजन अनुसारि निमख आरु हालदि दिछो। সেইখিনিও আমি ভালদৰে ভাজি ল'ব লাগিব। আমি হেতাখনেৰে লৰাই লৰাই সেইখিনি ভাজি লৈছোঁ। তো এইখিনি আমাৰ ভজা হোৱাৰ পাছত এতিয়া দাংবডিখিনি আৰু জলকীয়া দি দিলোঁ। দি পিনে এতিয়া হেতাখনেৰে ভালদৰে সবফালে মিলাই দিব লাগিব যাতে নিমখ আৰু হালধিখিনি ভালকৈ দাংবডিখিনি লাগি যায়। আপোনালোকে চাব যাতে অকণমান নিমখ আপোনালোকে প্ৰয়োজন অনুসাৰি দিয়ে, কাৰণ দাংবডিত অকণমান নিমখ সোমাওঁতে টাইম লাগে। সেইটো কাৰণে অলপ ভালদৰে ভাজিব লাগিব। এনেদৰে হেতাখনেৰে সবফালে মিলাই দিছোঁ। আমাৰ মিলোৱা হৈ গৈছে। এতিয়া নাই কমেও আমি অকণমান মিডিয়াম ফ্লেমত 10 মিনিটমান ভালদৰে ভাজিব লাগিব। এয়া 10 মিনিট হোৱাৰ পাছত আমাৰ দাংবডিখিনি অকণমান ভালকৈ সিজিছে, যিহেতু তথাপিতো আৰু অলপ টাইম লাগিব ভাজিবলৈ। এনেদৰে হেতাখনেৰে ভালদৰে মিলাই মিলাই দিছোঁ। আলু চালু সিজিছে, তথাপিতো আৰু অকণমান টাইম লাগিব, কাৰণ দাংবডিখিনি নিমখ সোমাওঁতে অলপ টাইম লাগে। আমি হেতাখনেৰে ভালদৰে মেলি মেলি দিছোঁ যাতে ভালদৰে অকণমান শুকান নিচিনাও হয়। আৰু আমাৰ বেছি টাইম নালাগে, তথাপিতো অকণমান হেতাখনেৰে ভালদৰে লৰাই দিছোঁ আৰু অলপ ভালদৰে ভিজিবলৈ দিছোঁ। এনেদৰে হেতাখনেৰে মিলাই মিলাই দিছোঁ সবফালে। যদি কোনোবাই মোৰ চেনেলটো নতুনকৈ চাইছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু কেনেকুৱা হৈছে কমবচোন কমেণ্টত। মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পালে সেইটোও জনাব। এনেদৰে আৰু অলপ টাইমৰ পাছতে আমাৰ ভাজিখিনি ধুনীয়াকৈ হৈছে। এতিয়া আমি এখন চালত এইখিনি উলিয়াই ল'ম। আলু আৰু দাংবডিখিনি ধুনীয়াকৈ সিজি গৈছে। এনেদৰে এখন চালত আমি উলিয়াই লৈছোঁ দাংবডিখিনি। এয়া ধুনীয়া কালাৰো হৈছে আৰু ধুনীয়াকৈ সিজি গৈছে। এয়া চাওক ইমান ধুনীয়া হৈছে। ভিডিঅ'টো কেনে পালে জনাব। তেন্তে আজিলৈ ইমানেই ৰেচিপিটো। বাই বাই।